ঘণ্টাত 150ৰ পৰা 160 কিলোমিটাৰ গতিবেগত আহি থকা সাগৰীয় ঘূৰ্ণীবতাহ ইয়াৰ বাবে ধুবুৰী জিলা প্ৰশাসন আৰু জিলা দুৰ্যোগ প্ৰশমন বিভাগে বিশেষ সতৰ্কতা অৱলম্বন কৰিছে। ধুবুৰী জিলাখনৰ মাজেৰে ব্ৰহ্মপুত্ৰ নৈ বৈ যোৱাৰ বাবে জিলা দুৰ্যোগ প্ৰশমন বিভাগে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ জৰিয়তে জাৰি কৰা এক নিৰ্দেশযোগে আজিৰ পৰা কালিলৈকে ব্ৰহ্মপুত্ৰ নৈত সকলো ধৰণৰ যাত্ৰীবাহী মালবাহী নাৱৰ চলাচল বন্ধ ৰখা হৈছে। জিলাখনৰ নৈপৰীয়া দাঁতিকাষৰীয়া অঞ্চলৰ ৰাইজক ঘূৰ্ণীবতাহ ইয়াৰ বাবে সতৰ্ক হৈ থাকিবলৈ কোৱা হৈছে। এই ক্ষেত্ৰত জিলাখনৰ সকলো ৰাজহচক্ৰ বিষয়া, জিলাখনৰ ধুবুৰী, গোলকগঞ্জ, চাপৰ, বিলাসীপাৰা, সাপতগ্ৰাম আদি এলেকাত থকা অগ্নি নিৰ্বাপক বাহিনী, জিলা প্ৰশাসন তথা দুৰ্যোগ প্ৰশমন বিভাগে সতৰ্ক হৈ থকাৰ বাবে আহ্বান জনাইছে। আমাৰ গোটেই অসমৰ লগতে আমাৰ আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিৰ ফালৰ পৰা চিফ এক্সিকিউটিভ অফিচাৰ আমাৰ জ্ঞানেন্দ্ৰ ত্ৰিপাঠী ছাৰে আমাক অলৰেডি মেছেজ দিছে গোটেই অসমৰ লগতে ধুবুৰী জিলাকো যাতে আমি এলাৰ্ট থাকিব পাৰে। আৰু যিহেতু আমাৰ এতিয়া COVID-19 পেণ্ডামিক চলি আছে, তো ইয়াৰ লগতে যদি আমাৰ চাইক্লনো যদি এফেক্ট কৰে গতিকে মানুহখিনি বহুতখিনি ক্ষয়ক্ষতি হ'ব। গতিকে ইয়াৰ কাৰণে আমাৰ ধুবুৰী জিলা প্ৰশাসনে আমি আমাৰ আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিৰ ফালৰ পৰা আমাৰ আগজাননী পোৱাৰ লগে লগে আমি যোৱাকালি আমি ইছ্যু কৰি দিছোঁ অল কনচাৰ্ণ চাৰ্কেল অফিচাৰ্ছ, অল কনচাৰ্ণ চাৰ্কেল অফিচাৰ্ছ, ডিপুটি কণ্ট্ৰলাৰ চিভিল ডিফেন্স, তাৰপিছত আমাৰ অল ষ্টেচন অফিচাৰ্ছ, যিমানখিনি ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ষ্টেচন অফিচাৰ্ছ আছে, আমাৰ গোলকগঞ্জ আছে, ধুবুৰী আছে, চাপৰ আছে, বিলাসীপাৰা আছে, চাপতগ্ৰাম আছে, গোটেইখিনি ষ্টেচন অফিচাৰ্ছ আমি অলৰেডি লেটাৰ চিঠিৰ যোগেৰে আৰু আমাৰ বাই টেলিফোনিক কনভাৰ্চেশ্যন আমি ইনফৰ্মেশ্যন জনাই দিছোঁ যাতে তেওঁলোকে এলাৰ্ট থাকে যাতে কিবা কাৰণে এই পেণ্ডামিকৰ সময়ত যদি কোনোবা আমাৰ তেনেকুৱা ধৰণৰ চিটুৱেশ্যন হয়। কাৰণ আমাৰ যিটো এলাৰ্ট আছে টু ডেজ ৰেইনফল ফৰকাষ্ট আমাৰ অহা যোৱা আজি 26 তাৰিখ মিডনাইটৰ পৰা 27 তাৰিখলৈকে আমাৰ ৱাৰ্নিং আছে আমাৰ নৰ্থ ইষ্টত। আমাৰ ধুবুৰী জিলাত বিশেষকৈ আমাৰ চাউথ চলম আৰু ধুবুৰী জিলাত অলপ ক্ষয়ক্ষতি হোৱাৰ সম্ভাৱনা আছে, মানে যদিও ইমান নাই কিন্তু আছে আৰু যি এজ পাৰ ফৰকাষ্ট। গতিকে আমি গোটেইখিনি আমি কনচাৰ্ণ অফিচাৰ্ছক যিমান কনচাৰ্ণ অফিচাৰ্ছ আছে, ইভেন কি আমাৰ ফিল্ড লেভেল যিমান অফিচাৰ্ছ আছে, ফিল্ড অফিচাৰ্ছ আছে, ডিজাষ্টাৰ মেনেজমেণ্টৰ ফিল্ড অফিচাৰ্ছ আছে, লাট মণ্ডলছ আছে, প্ৰতিৰোধী বন্ধু আছে, আমাৰ ভলণ্টিয়াৰ্ছ, তাৰপিছত আমাৰ আবদা মিত্ৰ ভলণ্টিয়াৰ্ছ আছে, গোটেইখিনিকে আমি গাঁওবুঢ়া আমাৰ যিখিনি মুখিয়াল আছে এওঁলোককো আমাৰ মেছেজটো অলৰেডি ডেলিভাৰ কৰা হৈছে, মানে মেছেজটো পোচোৱা হৈছে যাতে গোটেইখিনি একে এলাৰ্ট থাকে যাতে আমাৰ কিবা এটা হোৱাৰ আগতে যাতে আমি আগজাননীখিনি দি এইকাৰণে দি ৰখা হৈছে যাতে কিবা ক্ষয়ক্ষতি হ'লে বা কিবা এটা হ'লে যাতে আমি ইমিডিয়েটলি আমি কনচাৰ্ণ চাৰ্কেল অফিচাৰ্ছ আমাৰ ডিজাষ্টাৰ মেনেজমেণ্ট ADC, CO, ADC, ডিপুটি কমিশ্যনাৰ, DDMAক আমি যাতে ইনফৰ্মেশ্যন ল'ব পাৰোঁ, একৰ্ডিংলি আমি যাতে আমি ৰেস্কিউ অপাৰেশ্যনৰ প্ৰয়োজন হ'লে কেতিয়া আহিব। মানে আমাৰ যিটো লেটিচুড লগ্নিচুড দিয়া আছে এজ পাৰ ইয়াৰ চাইক্লনৰ আমাৰ ইয়াত ফল কৰিব আজি মিডনাইট আমাৰ এজ পাৰ অলপ আগপিছে হ'ব পাৰে যিহেতু এইটো কি নহয়, কিন্তু আমাৰ এজ পাৰ আমাৰ কি হিচাপত আজি মিডনাইট ফল কৰিব বুলি আমাৰ আমি সম্পূৰ্ণৰূপে সাজু আছোঁ। আমি ডিজাষ্টাৰ মেনেজমেণ্ট গোটেইখিনি আমি সাজু আছোঁ, অল ডিপাৰ্টমেণ্টছ, ফায়াৰ ইমাৰ্জেঞ্চি, SDRF, চিভিল ডিফেন্স, ডিপুটি কণ্ট্ৰলাৰ, আপ টু আমি ভিলেজ ভলণ্টিয়াৰ্ছক আমি কিছু ট্ৰেইন কৰাই ৰাখিছোঁ বা এওঁলোকক আমি এৱেৰ কৰি ৰাখিছোঁ যাতে আমাৰ কিবা এটা নহওক আমি বিচাৰোঁ তেনেকুৱা কিবা হওক। হয়, ধুবুৰীত আমাৰ ক্ষয়ক্ষতি আমাৰ যিটো ইয়াৰ চাইক্লনৰ যিটো কি আছে আমাৰ চাউচনমৰাত বেছি এফেক্ট হোৱাৰ মানে সম্ভাৱনা আছে, ধুবুৰীত আছে কিন্তু কম আছে, কম হ'ব ধুবুৰীত হ'ব, কম হ'লেও আমি লাইটলি লোৱা নাই কাৰণ যদি কিবা কাৰণে বেছি হৈ যায় গতিকে আমি সাজু থকাটো আমাৰ প্ৰিপেয়াৰনেছ লেভেলটো আমি বেছি থকা এইবিলাক এতিয়া লঞ্চ গোটেইখিনি বন্ধ আছে, লঞ্চ অলৰেডি গোটেইখিনি নাও আমাৰ নাও চলাচল গোটেইখিনি বন্ধ আছে, আমাৰ এনেও বন্ধ আছে, গতিকে আমাৰ ইয়াৰ চাইকেলৰ কাৰণে আৰু বাকীখিনি বন্ধ কৰি দিয়া আছে গতিকে যাতে এইখিনি সময়ত যাতে কোনো চলাচল কৰিব নোৱাৰে, কোনো ধৰণৰ মানে ইঞ্চিডেণ্ট যাতে নহয়। যাত্ৰীবাহী নাওসমূহ বা বয় বস্তু কৰি নাওসমূহ বন্ধ কৰি দিয়া হৈছে, কিন্তু মাছমৰীয়া নাওসমূহ এতিয়া তেওঁলোকে ইতিমধ্যে নদীৰ বুকুত মাছ মাৰি থকা দেখা গৈছে।
সতর্কবাণী দিয়া আছে, আমার IWDক জনোৱা আছে যাতে আমার তেনেকুৱা ধৰণৰ যদি কোনোবাই যদি আমার রুলস ভায়োলেট কৰি পেলাই কোনোবা হয়তো যাব পাৰে, তো এলোকক আমি পৰাপক্ষত আমি পার্সোনেলি এলোকক আমি পার্সিউ কৰি আছো যাতে আপোনালোকে এইটো সময়ত যাতে মাছ মাৰিব নাযায়। কারণ সবরে তো হয়তো ইয়াৰ চাইকেলৰ বিষয়ে নাজানে, হয়তো মাছমৰীয়াবিলাক হয়তো নাজানে, গতি সেইকাৰণে যাব পাৰে। গতি আমি আমাৰ IWDক জনোৱা আছে, গতি ঘাটে ঘাটে এলোকক যাতে তেনেকুৱা ধৰণৰ যদি দেখা পায় ক'ৰবাত ইমিডিয়েটলি এলোকক যাতে ইনফৰ্মেশ্যনটো দিয়ে আপোনালোকে যাতে দুদিনৰ কাৰণে আপোনালোকে নাযায় আৰু মাছ মাৰিব নাযায় যাতে, কাৰণ কিবা এটা হ'ব পাৰে। গতি সেইকাৰণে আমাৰ গোটেইখিনি এলাৰ্ট কৰা আছে। গতি ইয়াৰ ভিতৰতো যদি কোনোবা যায় আমি নিশ্চয় আমি ইনফৰ্মেশ্যন পালে আমি পদক্ষেপ ল'ম। ধুবুৰীৰ পৰা ৰাখো হুছেইনৰ ৰিপৰ্ট, নিউজ নেষ্ট।